এটা ব্যতিক্রমী দৃশ্য আপুনি হয়তো কাহানিও নেদেখা এটা দৃশ্য চুরিকাণ্ডৰ দৃশ্য আপুনি বহুত দেখিছে সিসি কেমেরাত বন্দী হওয়া দৃশ্য আপুনি বহুত দেখিছে কিন্তু এটা ব্যতিক্রমী দৃশ্য আজি লৈ আহিছো আপোনালোকৰ সন্মুখলৈ এগৰাকী সুন্দৰী সাজি কাছি আহিছে চুরি কৰিবলৈ দৃশ্য দেখুৱাই লম আপোনালোকক স্বাগতম জনাইছো নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই জয়ন্ত মাধৱ গোস্বামী আপোনালোকক প্ৰথমে এটা দৃশ্য দেখুৱাই লৈছো এবাৰ ভালদৰে এই দৃশ্যটো চাই লওক ভিডিঅ' ৱালত সুন্দৰী চুৰণীৰ কাণ্ড আপোনালোকে এবাৰ ভালদৰে মন কৰক এয়া চাওক এয়া হাজুনে কাছুনে অতি ৰূপৱতী হৈ এগৰাকী মহিলা সোমাই আহিছে হাতত চেণ্ডেল লৈ আহিছে মুখত মাস্ক পৰিধান কৰি আহিছে তাৰপিছত চাব ইতিমধ্যে হাজুনে কাছুনে ৰূপৱতী সোমাই গ'ল ভিতৰলৈ আৰু তাৰপিছত এখন স্কুটি লৈ সন্তৰ্পণে ওলাই গ'ল সুন্দৰী মন কৰক আকৌ এবাৰ মন কৰক ভিজুৱেলত এই দৃশ্যত এয়া হাতত সাৰে ভৰিত সাৰে হাজুনে কাছুনে ৰূপৱতী এগৰাকী সুন্দৰী এনেদৰে আগবাঢ়ি আহিছে ঘৰৰ ভিতৰলৈ সোমাই গৈছে ঘৰৰ চাৰিসীমাৰ ভিতৰত আৰু তাৰপিছত নীলা ৰঙৰ এই স্কুটিখন লৈ উদ্ধাও হৈছে এইগৰাকী সুন্দৰী এয়া সুন্দৰী চুৰণীৰ আজব কাণ্ড সুন্দৰী চুৰণীৰ চুৰিকাণ্ড কেতিয়াবা আপুনি দেখিছেনে চিচি কেমেৰাত এনেকুৱা দৃশ্য বন্দী হৈছে আমি বিভিন্ন চুৰিকাণ্ডৰ দৃশ্য দেখিছোঁ ঘৰত সংস্থাপিত চিচি কেমেৰাত বিভিন্ন চুৰিকাণ্ডৰ দৃশ্য আমি দেখিছোঁ গভীৰ নিশা চুৰিকাণ্ড সংঘটিত কৰিবলৈ চোৰ প্ৰৱেশ কৰে কেতিয়াবা দেৱাল পাৰ হয় কেতিয়াবা ৰছী লগাই ঘৰত প্ৰৱেশ কৰে এনে অনেক ভিডিঅ' অনেক দৃশ্য চিচি কেমেৰাত বন্দী হোৱা দৃশ্য আমি দেখিছোঁ কিন্তু এইবাৰ আমি দেখুৱাইছোঁ আপোনালোকক সম্পূৰ্ণ এক ব্যতিক্ৰমী দৃশ্য চিচি কেমেৰাতে বন্দী হোৱা এটা দৃশ্য য'ত হাতত সাৰে ভৰিত সাৰে প্ৰৱেশ কৰিছে এগৰাকী সুন্দৰী মহিলা এগৰাকী সুন্দৰী ৰূপৱতী মহিলা মুখত মাস্ক পৰিধান কৰিছে হাতত চেণ্ডেল লৈছে আৰু তাৰপিছত অতি বীৰদৰ্পে হেলা ৰঙে এখন স্কুটি লৈ উধাও হ'ল সুন্দৰী চুৰণী আৰু এই ঘটনা ক'ত হৈছে সেয়া আমি আপোনালোকক জনাবলৈ লৈছোঁ এই মুহূৰ্তত এয়া গুৱাহাটী মহানগৰী ৰাজ্যৰ ৰাজধানী গুৱাহাটী মহানগৰীত স্মাৰ্ট গুৱাহাটীৰ আৰক্ষীক উপহাস কৰি তথাকথিত অসমৰ গুৱাহাটীৰ স্মাৰ্ট আৰক্ষীক ভেঙুচালি কৰি এগৰাকী চুৰণীয়ে এই কাণ্ড সংঘটিত কৰিলে এক কথাত অপৰাধীয়ে মূৰৰ কামোৰণি সৃষ্টি কৰিছে মহানগৰ আৰক্ষীৰ অপৰাধীৰ দপদপনি অপৰাধীৰ দৌৰাত্মত টোপনি নোহোৱা হৈছে মহানগৰ আৰক্ষীৰ কিন্তু তৎসত্বেও মহানগৰ আৰক্ষীক এতিয়া এনেদৰে উপহাস কৰি গৈছে চোৰে তাকো এবাৰ মহিলা এগৰাকী চোৰ এয়া শাৰদীয় দুৰ্গা পূজাৰ সময়ৰ ঘটনা শাৰদীয় দুৰ্গা পূজা চাবলৈ আহি এই চুৰণীয়ে লৈ গ'ল এখন স্কুটি চুৰি কৰি ভাবক এবাৰ মহানগৰ আৰক্ষীৰ নিৰাপত্তা ক'ত বাইক চুরি প্রতিদিনেই গুৱাহাটীত সংঘটিত হৈ আছে বাইক চুরির ঘটনা চুরি ডকাইতির ঘটনা বিভিন্ন ধরনের অপরাধজনিত ঘটনা সংঘটিত হৈ আছে এই অপরাধ সমূহ নিয়ন্ত্রণ করাত বারে বারে আরক্ষী ব্যর্থ হৈছে মহানগরবাসীর নিরাপত্তা প্রদানত ব্যর্থ হৈছে মহানগর আরক্ষীর নিরাপত্তাক লৈ আশ্বস্ত এতিয়াও হব পৰা নাই দৈনিক চুরি কার্য সংঘটিত হৈ আছে পেট্রোলিংৰ কথা কৈ আছে আরক্ষী কিন্তু পেট্রোলিং কত যাৰ বাবে এনেদৰে চোৰে প্ৰতি নিশাই চুৰি কাৰ্য হেলা ৰঙে কৰিবলৈ সক্ষম হৈছে মহানগৰ আৰক্ষীক ভেঙুচালি কৰি পুনৰ এই চুৰিকাণ্ডৰ ঘটনা তাকো এক ব্যতিক্ৰমী চুৰিকাণ্ড পূজা চাবলৈ আহি হাজুনে কাছুনে এগৰাকী চুৰণীয়ে লৈ গ'ল অতি নিৰ্বিঘ্নে এখন স্কুটি ক'ত গ'ল মহানগৰ আৰক্ষী আমি জনাব বিচাৰিছোঁ আপোনাক দুৰ্গা পূজাৰ সময়ত এনেদৰে এগৰাকী মহিলা চুৰণীৰ আবিৰ্ভাৱ ঘটা দেখিবলৈ পোৱা হ'ল চেণ্ডেল খুলি মুখত মাস্ক পৰিধান কৰি চুৰণীয়ে মাত্ৰ পাঁচ মিনিটত এই চুৰিকাণ্ড সংঘটিত কৰিলে মাত্ৰ পাঁচ মিনিটতে অতি অনায়াসে অতি হেলা ৰঙে অতি নিৰ্বিঘ্নে স্কুটিখন লৈ উধাও হ'ল এইগৰাকী সুন্দৰী চুৰণী মহানগৰীৰ বশিষ্ঠৰ গণেশ নগৰত এই ঘটনা সংঘটিত হৈছে এই ঘটনা বশিষ্ঠৰ গণেশ নগৰত দুৰ্গা পূজাৰ সময় আছিল নিশা প্ৰায় তিনি বজাত এইদৰে প্ৰৱেশ কৰিলে আৰু চুৰি কৰি বাহন লৈ যোৱাৰ দৃশ্য বন্দী হ'ল চিচি কেমেৰাত
বাহনৰ গৰাকীয়ে ইতিমধ্যে বশিষ্ঠ থানাত গোচৰ ৰুজু কৰিছে, এজাহাৰ দাখিল কৰিছে যদিও এতিয়াও সুন্দৰী চুৰণীৰ কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই। স্বাভাৱিকতে এক লজ্জাজনক কথা এয়া, এগৰাকী মহিলাৰ এই সাহস আৰক্ষীৰ নিৰাপত্তা তথাকথিত মহানগৰ স্মাৰ্ট আৰক্ষীৰ নিৰাপত্তাক উপহাস কৰি এগৰাকী মহিলা চুৰণীয়ে এই কাণ্ড সংঘটিত কৰিবলৈ সাহস পালে। এবাৰ ভাবক ক'ত মহানগৰৰ নিৰাপত্তা মহানগৰ আৰক্ষীৰ নিৰাপত্তাৰ ফোপোলা স্বৰূপ এগৰাকী সুন্দৰীয়ে এইবাৰ উদঙাই তোলা পৰিলক্ষিত হ'ল। চাওক কেনেদৰে নিৰ্বিঘ্নে এখন স্কুটি লৈ উদ্ধাও হ'ল এগৰাকী মহিলা বা এগৰাকী যুৱতী। এয়া দুৰ্গা পূজাৰ নতুন কাপোৰ পিন্ধি আহিছে, নতুন কাপোৰ পৰিধান কৰি স্কুটি লৈ উধাও হ'ল। হয়তো প্ৰথম দৃষ্টিত আপুনি ভাবিব যে স্কুটি লৈ পূজা চাব আহিছে তেনেকুৱা বুলিয়েই ভাবিব, কিন্তু তেনেকুৱা দৰাচলতে নহয়। বশিষ্ঠৰ গণেশ নগৰৰ এগৰাকী ব্যক্তিৰ ঘৰৰ পৰা নিশা 3 বজাত, প্ৰায় কুৱতি নিশা 3 বজাত এনেদৰে এগৰাকী যুৱতী ওলাই সোমাই আহিল। নীলা কাপোৰ পৰিধান কৰা এগৰাকী যুৱতী, কাৰণ দুৰ্গা পূজা চাই ঘূৰি ফুৰি স্কুটিখন লৈ উদ্ধাও হ'ল। গতিকে এতিয়া কেৱল চিলনিচোৰ সন্ত্ৰাসেই নহয়, বিভিন্ন ধৰণৰ অপৰাধৰ ৰম্যভূমি গুৱাহাটী মহানগৰীত এতিয়া মহিলা চুৰণীৰো এতিয়া আৱিৰ্ভাৱ ঘটিছে। মহিলা চুৰণীও এতিয়া সুন্দৰী চুৰণীও বাইক স্কুটি লৈ উদ্ধাও হোৱাৰ ঘটনা সন্মুখলৈ আহিছে। ভাবক ক'ত এতিয়া আপোনাৰ নিৰাপত্তা, আপুনি কিমান নিৰাপদ, আপোনাৰ সা সম্পত্তি সম্পদ কিমান নিৰাপদ, পাৰিছেনে মহানগৰ আৰক্ষীয়ে আপোনাৰ নিৰাপত্তা প্ৰদান কৰিবলৈ? এই প্ৰশ্নসমূহে, এই দৃশ্যসমূহে সেই প্ৰশ্নৰেই অৱতাৰণা কৰিছে। আমি পুনৰ আগবঢ়াইছোঁ সেই দৃশ্য চাই লওক এবাৰ। এনেদৰেই হাতত সাৰে ভৰিত সাৰে চেণ্ডেল খুলি লৈছে, চেণ্ডেল হয়তো শব্দ শুনিব, চেণ্ডেলৰ শব্দ নুশুনিবলৈ চেণ্ডেল খুলি লৈছে, খালী ভৰিৰে সোমাইছে, মুখত মাস্ক পৰিধান কৰি লৈছে। হয়তো চুৰিনীয়ে গম পাইছে চি চি কেমেৰা আছে যাতে ধৰা নপৰে, তাৰ বাবে মাস্ক পৰিধান কৰি অতি হেলা ৰঙে অতি নিৰ্বিঘ্নে এই ৰঙা ৰঙৰ স্কুটিখন লৈ উদ্ধাও হ'ল। নীলা সাজ পৰিধান কৰি অহা, দুৰ্গা পূজাৰ নতুন কাপোৰ পিন্ধি অহা এইগৰাকী চুৰণীয়ে, এইগৰাকী ৰূপৱতী চুৰণীৰ এই কাণ্ডই এই মুহূৰ্তত সকলোৰে চকু কপালত তুলিছে। গতিকে এতিয়া আপুনি ভবাৰ দৰে কেৱল পুৰুষ যুৱকেই চুৰিকাণ্ডত লিপ্ত নহয়, বাইক চুৰি স্কুটি চুৰিত এতিয়া লিপ্ত হৈছে গুৱাহাটীত এইসকল চুৰণী যুৱতী মহিলাও। গতিকে অপৰাধ এনেদৰে বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত, কিভাবে এই বিষয়টোত জনাওক আপোনাৰ মতামত। ধন্যবাদ।